हेलो गाइज की खबर आपनालोকৰ आशा কৰিছো ভালে आपनाলোকৰ তো गाइज আজি মই বনাই আছো ইয়াত আছে আপোনাৰ হাতখন উইন্ডো দুই পাল্লা তো বেছি ডাঙৰ নহয় সৰু উইন্ডোই হয় হাইটো কোনটি তো गाइज মই বনাই আছো ইয়া হাতখন আছে ইয়াত ইটো ৰড লগা নাই এতিয়া ৰড লগাম তো गाइज रोड लगालेके आपनालोके भिडिओটো চাই থাকক আৰু মোৰ ভিডিও যদি নতুনকে চাই আছে তো চেনেলটো সাবস্ক্ৰাইব কৰি দিব তো गाइज অন্য এটা ভিডিও লৈ স্বাগতম জনাইছো আপোনালোকক তো আহক ভিডিওটো আৰম্ভ কৰো আৰু गाइज আজিকালি সময়মতে ভিডিও দিবলৈ নোৱাৰো মই কেলে কি মানে বনাই আছো এটা বনাই এটা সাইড কৰিবলগিয়া হয় আৰু বেলেগ কাম আহি ওলাই সব ইমার্জেন্সিয়ে থাকে তো হেতু কাৰণে মই মানে এতিয়াও এইকিখন কমপ্লিট কৰা নাই ৰড লগাই পাল্লা চাল্লাৰ কামখিনি কমপ্লিট কৰি থৈছো এটো হোৱা পিছতে আপোনালোকক ভিডিও দিম আৰু আকৌ ইয়াৰ পিছতে এইখিনি থৈ পিনি আৰু বেলেগ কাম ধৰিবলগিয়া হৈছে এইকাৰণে মই সদায় ভিডিও দিবলৈ নোৱাৰো গাইজ তো ভিডিওটো চাই কেনে পালে কমেন্ট বক্সত কবলৈ নাপাহৰিব আৰু ভিডিওটো ভাল লাগিলে লাইক এটা কৰি দিব আৰু পাৰিলে চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু গাইজ যদি চেনেলটো ভিডিওটো চাই পিনি ঠিক লাগিলে গাইজ একটা শেয়ার একটা কৰি দিব যেনেকা আপোনালোকৰ ভাল লাগিলে ভিডিওটো চাই বেলেগ এজনো ভিডিওটো পাব এইটো কাৰণে গাইজ এটা শেয়ার কৰি দিব खत्म बाय बाय टाटा गुड बाय गया।